মোবাইল নম্বৰটো দি পেলাই আমি গোটেইকেইজনে আলোচনা কৰিলো আপুনি যিটো ডিমাণ্ড দিছিলে 1 কোটি টকাৰ যে যিটো মানে কৈছিলে যে এইটো কৰিলে আমি বাকীখিনি চাই দিম বলে গম পাইছে সম্ভৱ নহয় তো কোম্পানীৰ লগত সেইকাৰণে কথা পাতিম তাৰমানে আজি কথা পাতি আপোনাক এবাৰ ৰাতি ফোন কৰিম তেতিয়ালৈকে আমাৰ সিগনেলটো খালি কেনেকৈ কৰে আপুনি অকণমান মোক শিকাই দিব আমি কনফার্ম নহয় আর অলপমান কমিব পারো কথা নাই চক দাহিয়ায় পেমেন্ট আপনার করব নক কনফার্ম নহয় কারণ কিনা ডাঙর জ্যাং হলে দাহিয়া পলাই গুছি যাব দুবাই হ্যালো কিবা যদি ডাঙৰ জেংটা লাগে ইন ফিউচাৰ মইটো কি সিচুয়েশ্যন ক্রিয়েট হয় মইটো নাজানো কারণ এতিয়া মোৰ লগত আৰু বহুত কিটা সংগঠন লগ লাগিছে তাহাতে আকৌ ফেচবুক দিয়া কথা চিঞৰ বেচৰি আছিলে খালি মই খালি ধান ডমিনেট কৰি ৰাখি দিছো তাৰমানে আৰু এইটোৱে মকেলটোৱে মাজত এনেই সোমাই চিঞৰ কৰি আছে আমাৰ এইটো কি বুলি কয় আমাৰ হিন্না কেনেকৈ কৈছিলো যে আপুনি লিখিছিলে যে তাৰ পৰা এইবিলাক নকৰিবলৈ কৈছো আমি হয় তাৰমানে এতিয়া ধৰক বস্তু তাৰমানে যদি বহুত ডাঙৰকে স্প্ৰেড হৈ গুচি যায় তেতিয়া তাৰমানে বহুত বেয়া ফালে গুচি যাব বস্তু তাৰমানে সেইকাৰণে এতিয়া দাহিয়া কি কৰে কি নকৰে নাজানো সিটো এটা মহা হেৰিটো মানুহটো সিটো একদম জৰা মানুহ এটা দাহিয়াক মই কথা পাতি গম পাই গৈছো দাহিৰ লগত মই চিষ্টেম দেখি তাৰ চোপৰা দেখি গম পাইছো মই সি আপোনালোক কিবা ডাঙৰ জেং হলে আপোনালোকক চবৰ ফালে এইটো ফচাই পেলাই সিটো দুবাই ফুট মানে ফুটি দিব সি তাৰমানে একদম চিধা চিধি কথা এইটো এটা গতিকে মই কমোৱাটো মোৰ কথা কথা নহয় আপোনালোক চব অসমীয়া মোৰ অসমীয়া সেইটো আমি কমাই ল'ম সেইটোৱে আমি অসমীয়া অসমীয়া মানুহ খিলঞ্জীয়া মানুহ আপুনি হয় মই হয় আপুনি যিটো আমাক হেৰি কৰিব তাৰ অলপমান পইচা আমি মানে ঘূৰাই মানে বস্তুটো আমি ঘূৰাই দিব লাগিব আৰু তাৰ উপৰিও মোৰ লগত আৰু 3টা সংগঠন আছে যদিও 3টা সংগঠন আছে এইবিলাক মোৰ আণ্ডাৰত থকা সংগঠন বাৰু তাহাঁতো চিয়াবাৰ কৰি আছে তাৰমানে দেউৰী সংগঠন আপোনাৰ আণ্ডাৰত থকা সংগঠন হয় কি ক'লে দেউৰী সংগঠনটো আপোনাৰ আণ্ডাৰত থকা সংগঠনে হয় নহয় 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 তাৰে সংগঠন মোৰ তাৰে সংগঠনৰ লগত মোৰ লিংক নাই মোৰ গুৱাহাটী সংগঠনৰ কথা কৈছো মই মোৰবিলাক এইবিলাক বেলেগ মানুহ মোৰ বিজেপি কংগ্ৰেছ বা এনেকুৱা জাতীয়তাবাদী সেইবিলাক সেইবিলাক সংগঠন আছে আমাৰ লগত হয় হয় কিন্তু কথাটো হৈছে যাতে সিচুয়েশ্যনটো এনেকুৱা হ'ব নালাগে আপোনালোকে দাহিয়াৰ লগত গোটেই কথাখিনি ডিছকাছ কৰি পেলাই দাহিয়াই এটা এনেকুৱা এটা মানে চকুৰ মাথা এটা এপ্লাই কৰিব যিটো মাথাৰ লগত লগ লাগি পেলাই মোৰ দিমাগটো উল্টাই ঘূৰি যাব মানে সেনেকুৱা চিটুৱেশ্যন এটাহে যাতে ক্ৰিয়েট হ'বগৈ নালাগে বস্তুটো কৈ পেলাই মইটো কথা কৈছো তাৰমানে হয় হয় আপুনি আপুনি হা সিটো সিটো মানে সি চলাই থাকক যি কৰে কৰি থাকক বস্তুটো এতিয়াতো শুনক না এতিয়াতো যিকেইটা মানুহক আপুনি ঘূৰাই দিম বুলি কৈছে
এটা 19 তারিখৰ পৰা 19 তারিখৰ পৰা যদি কোম্পানী ধুনীয়াকৈ চলি যায় তেতিয়াতো আপুনি ঘূৰাব নালাগে, তেতিয়া কোম্পানী মিলাব যাব এখিনি, হয় নে? অঁ নহয় জানা, যদি 19 তারিখে কোম্পানী চলে চক, এই কোম্পানীবিলাকে কেনেকুৱা কৰে এতিয়া বিগ বিবুলটো আপুনি গম পায়, নাৰায়ণ পাল গম পাওঁ, বিগ বিবুল যিটো নাৰায়ণ পালত, নাৰায়ণ পালে মোৰ বাইদেউ এজনী 18 লাখ টকা থৈ দিছে যোৰহাটৰ, এতিয়া তাই বি আই অ'ত কেছ ৰেজিষ্টাৰ কৰিব, সেইদিনা আমি হেয়াৰ কৰিছোঁ আহি পেলাই, এতিয়া মানুহবিলাকে ভয় খায়, এতিয়া বিগ বিবুল টোটো উলিয়াইছে, তাহাঁতৰ প্ৰচেছটো কি আমি জানো, সেই বস্তুবিলাক কেনেকৈ চলে, আপুনি ট্ৰেডিং এফেক্টছটো বুলি এটা উলিয়াব, তাহাঁতি এতিয়া দেখুৱাব যে আপুনি আপুনি হেৰি কৰিম বুলি ক'ব, এইটো কি বুলি কয়, আমি এডুকেশ্যন প্ৰভাইড কৰিম, সেনেকৈ কয় গোটেই বস্তু, প্ৰচেছটো একেইটো। আমি আগতে আৰু এটা কোম্পানী ধৰিছিলোঁ, সেইটো মই প্ৰেছ মিট দিম আপোনাৰ, এইটো কি আছিলে কোম্পানীটোৰ নাম, ভেলিদাস বুলি কোম্পানী এটা, য'ত মোৰ নিজৰ আপোনাৰ হেৰি কি বুলি কয় নিজৰ মতে কাজিন চিষ্টাৰজনী পইচা সোমাই আছে আপোনাৰ 1,20,000 টকা, ভেলিদাস বুলি, তাৰ আগতে আহিলে অমেগা প্ৰ, অমেগা প্ৰটো মোৰ লগৰ ল'ৰা বহুত আপোনাৰ অৰিজিন শিৱসাগৰ ল'ৰা চব মানে ৰাস্তা বিহাৰী হৈ গ'ল তাৰমানে গৈ পেলাই, এতিয়া বস্তুটো কি এই এই চেপ্টাৰটো মেনেজ হোৱাৰ পিছত আমি বেলেগ ফালে গোটেই চিটুৱেশ্যনটো মেনেজ কৰি পেলাই বেলেগ ফালে লৈ যাম তাৰমানে খেলটো, পিছত আপোনালোকে কি কি কৰে কৰি থাকিব, সেইটোৱে কৈছো, আপুনি অকমান চাই মেলি দিয়ক, আপুনি অকমান চিন্তা, মই চাম, মই চাম, আপুনি আপোনালোকৰ ফুৰিব কওকচোন বস্তুটো, একচুৱেলি মানে কি মানে এক এটা একটো একচুৱেলি বহুত অকণমান বহুত ডাঙৰ এমাউণ্ট হৈ গ'ল, তো না সেইটো মোক না না সেইটো অকল মোৰ কাৰণে বুলি কোৱা নাছিলোঁ, তেতিয়া আপুনি কওকচোন আপুনি কিমান ভাবে কওক, আপুনি কওক, আপুনি ফুৰিব কওক, 1 কোটি এমাউণ্ট এনেকুৱা হৈ যায় মানে বহুতে এটা ডাঙৰ এমাউণ্ট হৈ যায়, তো আপোনাৰ পিনৰ পৰা আপুনি যদি চাই মেলি দিয়ে ধৰি লওক, আপোনাৰ ফালৰ পৰা কওক, আপোনাৰ ফালৰ পৰা কওক, আপোনাৰ ফালৰ পৰা কওক বস্তুটো, আমি গোটেইখিনিয়ে এবাৰ এটা ডিছকাশ্যন কৰিছোঁ, তাৰমানে আমি কেলে মানে আপোনাৰ যিটো যিটো ক'লে এমাউণ্টটো, সেই এমাউণ্টটোৰ ওপৰত ধৰি লওক আমি ডিছকাশ্যন কৰিছোঁ, যেতিয়া মানে আমি এটা হেৰিত উপনীত হ'ব পৰা নাই, সেইকাৰণে আপোনাক সুধিছোঁ তাৰমানে যি কিমানটোত আহিব পাৰে, আৰু আপুনি খালি আমাক ইন ফিউচাৰ হেৰি কৰি দিব লাগিব, চাই দিব লাগিব, চাই মানে কি চোৱা কথা কৈছে বুজি পাইছে আৰু, যে একো যাতে অসুবিধা নোহোৱাকে চাই দিব লাগে তাৰমানে, নহয় সেইটো মই বুজি পাইছোঁ, হয় সেইটো বুজি পাই চাওক, এতিয়া এফ আই আৰ দিয়া ল'ৰাবিলাক আছে আমাৰ লগত, আৰু তাহাঁতি চিষ্টেমটো নাজানে, মই আপোনাক কৈছোৱে তাহাঁতি চিষ্টেম চিষ্টেম নাজানে, কোম্পানী এটা এটা ইণ্ডিভিজুৱেল মানুহ এজনে কোম্পানী এটা বন্ধ কৰা আৰু ইণ্ডিভিজুৱেল মানুহ এজনে বেলেগ কাম এটা কৰাৰ মাজত আকাশডাল ডিফাৰেঞ্চ আছে, তাহাঁতি চিষ্টেমটো নাজানে, তাহাঁতি চিষ্টেমটো বহুত ডিফাৰেঞ্চ আছে, আপুনি কোনটো জেগাত সোমাব, কি চিষ্টেম কৰিব, ইডিও আপুনি কাম নকৰিব, আকৌ ইফালে অংক কৰিব লাগিব, তাত বহুত আহিব বস্তু, দিল্লী পা ছেটিং হৈ আহিব তাৰমানে বস্তুটো, গতিকে মানুহবিলাকে এইবিলাক নাজানে, হা তাহাঁতি এনে থানাত এফায়াৰ দিয়া কথা কৈ আছে, আৰু থানাত এফায়াৰ দিয়া আপুনি একো ক'ব নোৱাৰে বস্তুটো, আৰু কোম্পানীটো চলি থাকিলে প্ৰব্লেম নাই না, আপুনি বিগ বিবুল টোটো দিবলৈ তাৰ মানুহ ট্ৰেঞ্চফাৰ কৰিলে হ'লে ভাল, তাত নাই চলিলে কোনো প্ৰব্লেমেই নাই, আৰু ইণ্টাৰনেল কথাবিলাক আমিহে জানো, হয় আৰু বস্তুটো বেলেগ ফালে মটিভেট কৰি দিমতো মই তেতিয়া, হয় মই ট্ৰেডবুলৰ ফালে মটিভেট কৰাই দিম না, ইয়াতে গোটেই বঙালী সেইটো দাদা ইফালে নাৰায়ণ পালৰ ফালে মটিভেট কৰাম না গোটেই বস্তু মই, বা বেলেগ ফালে মটিভেট কৰামতো, এনেও দাদা এজ এ ৱাইজ বুলি, এনেও দাদা শুনো আকৌ, অঞ্জন অঞ্জন পূজাৰী, অঞ্জন পূজাৰীৰ ফেচবুক পেজত যেতিয়া আপোনাৰ মানে আপোনাৰ কথা কৈছে, আপোনাৰ ফেচবুক পেজত যেতিয়া মানুহে এইটো কথা বিশ্বাস কৰে আজিৰ ডেটত, কাৰণ আপোনাক মানে বহুত বিশ্বাস বিশ্বাস কৰে, আপোনাৰ এটা আপোনাৰ এটা গুডউইল এটা আছে মাৰ্কেটত, আপোনাৰ এটা বহুত ভাল গুডউইল এটা আছে, আপুনি যদি হা দাদা আমি আমিতো খবৰ ৰাখো ন, অকমান বেছি নোৱাৰিলো অকমানটো খবৰ ৰাখো ন, আপোনাৰ এটা আপোনাৰ যেতিয়া অঞ্জন পূজাৰী মানে আপোনাৰ নাম ধৰি কৈছো এইটো মানে জাষ্ট কথাটো ক'বৰ কাৰণে, এইটো কি কয় আপোনাৰ আপোনাৰ ফেচবুক পেজত যেতিয়া কিবা এটা আহে নহয় অঞ্জন পূজাৰী ফেচবুকৰ পেজত আহে, মানুহে এইটো মানে একদম হেৰি সহকাৰে লয় তাৰমানে, এইটো কি কয় মানে আপোনাৰ একদম মানে 100% মানে হেৰি হিচাপে লয় তাৰমানে, আপোনাৰ আপোনাৰ সেই বস্তুটো আপোনাৰ এটা গুড উইল এটা আছে মাৰ্কেটত, সেইকাৰণে মানে আপোনাক অকমান আমাক হেৰি কৰি দিব বুলি কৈছো, চাই দিব বুলি কৈছো, না বস্তুটো বেলেগ ফালে মটিভেট কৰিলে হ'ল না, সেইটোৱে আপোনাৰ চিষ্টেমটো বেলেগ ফালে মটিভেট কৰিলে হ'লতো, আপোনাৰ লগততো আমাৰ হেৰিটো হ'বই, যিটো ধৰি লওক আপোনাৰ আমাৰ মাজত কথা বতৰা চলি আছে সেইটোতো হ'বই, ডিলটো হ'বই, সেইটো গেৰাণ্টি, আপোনাক মই গধুৰ দামত মই ফোন কৰিম আপোনাক,
আপনার ধরে মানে একদম মানে সোনকালে ফোন নকর আপনার মানে 8টা বজার পিছতে ফোন করি, 8টা বজার পিছত ফোন করে মানে আপনার একদম গোটেখিনি কথা আজ পাতি শেষ করে দিম তাহলে। সেইকাৰণে মই আজি ৰাতিপুৱা বোলো ফোন এটা কৰিলো কথাখিনি। আপুনি চাওক মই মোৰ ফালে কৈছো ইয়াৰ এটা মানে দুটামান বৰ জেঘিয়া ল'ৰা আছে হা, এটা মই তাহাঁতক এটলিষ্ট আপুনি এটা কাম কৰক 20 লাখমান টকা মাইনাছ কৰিব পাৰে বস্তু হা, তাৰমানে 20 লাখমান টকা মাইনাছ কৰি দিয়ক আৰু কি কৰিব মই বস্তু তাৰমানে মই হেৰি কৰি ল'ম, ইহঁতক মেনেজ কৰি ল'ব পৰা যাব। আৰু মেইন কথাটো কি এই বিশ্বজিত কম বুলি ল'ৰাটো সি বহুত শত্ৰু পুহি ৰাখিছে হা, হয় নে সি মানে শিৱসাগৰ অসম গোটেইখনে তাৰ শত্ৰু তাৰমানে। এতিয়া এতিয়া চাওক বস্তুটো কি মোৰ ৰাতিপুৱা 5টাত মই 5টাতে এটা ল'ৰাই মোক ফোন কৰিছে শিৱসাগৰৰ পৰা, সি কৈছে যে বিশ্বজিত কৰে যে দাদা বিশ্বজিত কৰে এটা ভিডিঅ' আপলোড কৰিছিলে ইউটিউবত মানে, সি কৈছে যে মানুহবিলাকেতো নিজে ইনভেষ্ট কৰিছিলে হ্যাঁ, সিটো ইনভেষ্ট কৰিবলৈ মানে বাধ্য কৰা নাছিলে, তাৰ মই কৈছোঁ ভিডিঅ'টো চাওঁ, সি কৈছে ভিডিঅ'টো অলপ হেৰি কৰি দিলে সি সি আপুনি এতিয়া কথা ক'ব জানে হা, আপুনি এক্সপিৰিয়েঞ্চ মানুহৰ কথা পাতিয়ে গম পাইছোঁ সেইদিনা, এই মানুহ কিছুমান মানে এক্সপিৰিয়েঞ্চ নহয়, তাহাঁতি এনেকুৱা কিছুমান মানুহক কথা কৈ দিয়ে। এতিয়া তাহাঁতি কৈ আছে যে অঞ্জন পূজাৰীক বোলে যিখন আপুনি এফ আই আৰ দিছিলে যিখন ছবি দি আছে সেইখন আমি খানা দি দিম বুলি বোলে, তো এনেকুৱা ধৰণৰ কিছুমান কথা তাৰমানে হৈ থাকে। গতিকে এই বিশ্বজিত কৰক আপুনি অলপ কণ্ট্ৰল কৰিব, সি মানে য'তে ত'তে যি টি কথা যদি বকিবলৈ যায় সেই বস্তুটো সি তাৰমানে নিজৰ ফাণ্ড নিজেই হেৰি কৰিলে কথা মানে, এনেও তাৰ গোটেই দুনিয়াখন শত্ৰু বিশ্বজিতৰ। হেল্ল' হয় অঁ, বাকী বাকীবিলাক ন আজি প্ৰফুল্ল বৰা হওক মানুহ চিধা চিধি মানুহ, আপুনি বাকী আমাৰ চিংকু বসুমতাৰী হওক বা প্ৰফুল্ল বৰাই হওক বা আৰু এজন হেৰি আছিলে আপোনালোকৰ এইখিনি চিধা হেৰি মানুহ হা, ভূমিষ্ঠ আপোনাৰ ফচিছিলে এইটো মাজতে, এইটো ভূমিষ্ঠ বৰ নেতাৰ নেতাৰ নকৰে কিন্তু এই বিশ্বজিতে আপোনাৰ ইয়াত আপোনাৰ এই বস্তুটো অকণমান তাক হেৰি কৰিবলৈ ক'ব বস্তু তাৰমানে। আৰু দুজনমান নেটৱৰ্ক মাৰ্কেটাৰে মোক নেটৱৰ্ক মাৰ্কেটাৰে ক'লে যে তাৰ নেটৱৰ্ক মাৰ্কেটিঙৰ মানুহ আহি পেলাই তাৰে মানুহ কাটি খুৱাই সি তাতে জইন কৰাই দিলে তাক লাভ মাৰিলে, মানে এই ধৰণৰ কথাবিলাকৰ কাৰণে তাক তাৰ তাৰমানে ট্ৰেনিং এফেক্টছ বুলি নহয় তাক ইণ্টাৰনেলি কিছুমান মানে শত্ৰু আছে তাৰমানে। অঁ আগৰ পৰাই কিছুমান শত্ৰু আছে তাৰমানে, সেইবিলাকে চাঞ্চ লৈ ল'ব তাৰমানে, সেইবিলাকে চাঞ্চ লৈ ল'ব তাৰমানে বস্তুটো তেনেকুৱা। এতিয়া আপোনালোকে আমাৰ আপোনাৰ আপুনি এইটো চিনি পায় আমাৰ বিতুপন দাস, বিতুপন দাসক চিনি পায় মোৰ ফ্ৰেণ্ড নেটৱৰ্ক মাৰ্কেটাৰ যায় হয় হয় এই অতি কিহত ফোন পাইছো যে ৰিচেণ্টলি বিতুপন দাহঁতৰ মানুহৰ লগতো বিতুপন দাহঁত বিতুপন দাহ বিতুপন কালি ৰাতি 12টাত ফোন কৰিছে সেই তাৰ মানুহৰ লগতো তাৰ কিবা পাৰ্চনেল মানে শত্ৰুতা আছে মানে কিছুমান মানে হেভি হেভি লবিৰ লগত তাৰ মানে হেৰি আছে তাৰমানে, সেই বস্তুবিলাক সি অলপ মানে চাব লাগিব মানে বস্তুটো, নতুনকৈ পটককৈ পইচাটো পাই গ'লতো তাৰমানে অলপ বেংকত ধৰি গ'ল তাৰমানে বস্তুটো, বাকীখিনি ঠিকেই আছে বাৰু লগাইছে তাৰপিছত মানে বস্তুটো তেনেকুৱা কিছুমান মানে মূৰ্খামি কৰি আছে তাৰমানে, এতিয়া মানে বস্তুটো কি হয় নিজৰ জেংটো নিজে লগাই ল'ব তাৰমানে সেই বস্তুটো আপোনালোকৰ ফালে যাতে বলে নহয় খেলটো খেলিবলৈ আপোনালোকক প্ৰব্লেম ক্ৰিয়েট নকৰে হয় আমাৰ আমাৰ পিনে আমাৰ পিনে আমি ধৰি লওক আপুনিও জানে আমি ইয়াত এডভাৰটাইজ কৰি আছো মাৰ্কেটিং কৰি আছো তাতকৈ বেছি আমাৰ পিনে হেৰি কৰিব পৰা দাহিয়া প্ৰব্লেম কৰিব পৰা তেনেকুৱাটো আমাৰ পিনে একো নাই নহয় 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 এতিয়া চাওক দাহিয়া যদি কয় তেখেত তেওঁলোকক আমি একো ডনেশ্যন নকৰোঁ কিবা নকৰোঁ এনেকুৱা যদি তেনেকুৱাজনক কথা কিছুমান হয় কাইলৈ পৰহিলৈ যদি এডিট কেছ ফাইল হয় বা বি আইৰ কেছ ফাইল হয় তেতিয়া মানে বস্তুবিলাক বেলেগ ফালে গৈ যাবতো মানে দাহিয়া একেবাৰে কোম্পানী শ্বাটডাউন হৈ যাব তেওঁ লাচু কৰি পেলাই সেই বস্তু তাৰমানে আমাৰ সন্দেহ আছে প্ৰব্লেমটো দাহিয়াহে ক্ৰিয়েট কৰিব এই অসমীয়া ল'ৰা ছোৱালীকেইটা ক্ৰিয়েট নকৰে হয় মানে আগতেও তেনেকুৱাই হৈছে তাৰমানে এই যে আমি যে গুৱাহাটীত 4-5টা কোম্পানী যে বন্ধ কৰালো এই ল'ৰাকেইটা যে মানে দুখ নাছিলে এই কংগ্ৰেছৰ ল'ৰা বিজেপিৰ ল'ৰা একালমান জেলত গৈছেতো এই অংকটো কৰি পেলাই তাহাঁতে কি কৰে অংকটো বাহিৰতে ষ্টাৰ্ট হয় এতিয়া কি হয় বাইকটো মেইন মানুহটো বিহাৰী আছিলে সি বিহাৰৰ পৰা অংক কৰি আছে ইয়াতে পেলাই ফচিল অসমীয়া ল'ৰাকেইটা আহি পেলাই সিটো পেলাই দিলে গধূলি টাইমত হেৰি পাতিছো কথা পাতিম
ঠিক আছে ঠিক আছে দিয়ক।